Hey guys, welcome back to my channel again. Harsha vlog to akol next video le apnar mazat te dekhaiছে আপোনালোকে কোন আছে আমাৰ আগত আমাৰ টাঙৰ দাইদে একদম পুৰা ৰেডি আজি কিবা কামত আহিল আপোনালোকে আপুনি আমাৰ ঘৰত গম পাবি দে চলা বলক বলক এতিয়া যাই থাকো লাহে গৈ কৃষ্ণ और भी ना It's a monster. Okay. এই মালটো বহে গৈছে ৰে পেস কেম নাকি ইটো দিন নকবি ইটো পানী হুমাল দি কি হ'ব কচোন ক নামৰ দিছে तो गाइस चलते हैं अभी एक नया सफर के साथ क्या बोलते আছে লেফট সাইডে গাড়ি গরম হয়ে গেছে তো গাড়ি গরম হওয়ার কারণ কি হল আমাকে চিন্তা করে লাগি 30 এর তলত আহা 30 এর উপর যাওয়া হলো হ্যাঁ তো যাইছো আগত যাইকে লগ পাই আছো আপোনালোকৰ লগত তো গাইস যাইছো এইটো ঠাইটোৰ নাম হ'ল XTREME MOTO যাইছো কিবা এটা কাৰণত মানে কি হ'ল আমাৰ চলিজাৰ নতুন ৰাইড আহি আছে একদম ধামাকেদাৰ একদম এক্সট্ৰিম বাইক এক্সট্ৰিমত কৰা ওপৰ হ'ব মানে যাবাৰটা দিছিলে আপোনালোকে লগত দেখা পাইছে চলিজাৰ তো এটা এক্সট্ৰিম ৰাইড যাই আছে তো সেইটো কাৰণে কিবা অলপ বস্তু ল'বলৈ যাই আছোঁ XTREME MOTOত মানে আমাৰ হাউলি আছে কিন্তু তাত মানে অলপ বন্ধ হ'ব যায় আপোনালোকে আগত যাই থাকোঁ জনাটো গম পাব কি বস্তু ল'বলৈ যাই আছোঁ তো ভিডিঅ'ত আহিবলৈ চাই ল'ব স্কিপ নকৰাকৈ তো লগ পাই চাব যায় In my veins, I've been driving this train. Years in this lane, there's no stopping this flame. Cause I came to the game and I changed it to play how I like, rearranged it to my own domain. Yeah, I got what it takes, made lots of mistakes, taking shots, skipping breaks, feeling lost, feeling great, popping off, singing straight, never stopped, never changed. All the squad here to play and I've got something to say, yeah. I work hard each and every day, I get lost in the words I say. I don't push pause, no I push play. I won't stop till I make a change. I withdraw on the things I make. I turn flaws into flawless traits. I build tall, never capped in space. I won't stop till I hear him say তো গাইজ বৰ্তমান মানে কি নলবাৰী বোলে পাঠশালা পাৰ হৈছোঁ অলপ ৰেষ্ট লৈছোঁ মানে অলপমান প্ৰব্লেম হৈ গৈছে সেইটো কাৰণে মানে যে স্পীড ব্ৰেকাৰবিলাক আছে তাতে ঠেক চাই অলপমান প্ৰব্লেম হৈ গৈছে তো সেইটো কাৰণে তো ৰখিছোঁ তো যাম আৰু দেৰিকৈ অলপমান
ৰখি অলপ ব্ৰেকটো লৈ কিনে 5 মিনিটমান ব্ৰেক লৈ যাই আছোঁ তো একদম সেইকাৰণে আগত লগ পাইছোঁ তো চাই যাব দাদা কি প্ৰব্লেম হৈছে আপোনাৰ অলপ প্ৰব্লেম হৈছে মানে মোৰ নহয় বাইকৰ নহয় দাদাৰ প্ৰব্লেম হৈছে সেইটো কাৰণে তো একদম লগ পাই আছোঁ যাই কেনে তো লগ পাই আছোঁ তো গাইছ ইয়াতে আমাৰ ৰেষ্ট কাৰ্য হৈছে সমাপ্ত হ'ল বৰ্তমান গাড়ী চলাই আছোঁ ময়ো চলাই আছোঁ মানে চলাব দিয়া নাই আজি নিদি চলাবা মানে হাতে চলাব দিম যাতে মই চলাই আছোঁ অলপ ভাল লাগিছে মানে আমাৰ টাইগাৰ ফেন চলাই ভাল লাগিছে আৰু নিউ টাইগাৰ আহি আছে বাৰু এৰিছে এইটো মানে ছাৰপ্ৰাইজ হয় টাইগাৰ কি টাইগাৰ আপোনালোকে গেছ কৰক আৰু আগলৈকে টাইমটো না কি কয় মানে ব্লগটো বেছি দীঘলীয়া কৰিবলৈ মোৰো ইচ্ছা নাই আৰু আপোনালোকে বহুত বৰ হৈ যাব মানে ব্লগটো বহুত দীঘলীয়া কৰিলে সেইটো কাৰণে যেইখিনি পাৰোঁ সেইখিনি আপোনালোকক মই দেখুৱাম তো এতিয়া যাই থাকোঁ ব'লক আগলৈকে তো লগ পাই আছোঁ একদম মজাত ধুনীয়াকৈ আপোনালোকৰ লগত না কি কয় তো যাই আগলৈকে লগ পাই আছোঁ লাহে লাহে 6 a.m. and I'm up again. I got tired eyes, need a cup of blend. That's right, in the AM that's my only friend. No light, just the sun coming up on the horizon. I lose track of time, yeah, I move fast and climb a new class divine, yeah, true passion shines. And I'm so guys, mare so lahe lahe patasa gusi par hoisu to jaisu lahe lahe to log paisa gole jai bhal lagise আপনি কি লিখতে আপনি ভাল লাগছে আপনার বুঝছি এখানে মানুষ একটা ফেলসাবেন না এখানে ভাল লাগে তো কৈছে ইয়াতে বুলি কেনে হৈ গৈছে সেইটো কাৰণে কি হ'ল পিছনে যাবা তো মানে ইয়াতে কেনেকৈ বা মানে এটা এক্সিডেণ্ট হ'ল তো গম নাপালোঁ ভালকৈ কেনেকৈ এক্সিডেণ্ট হ'ল কৈছে আৰে মানুহখিনি মানে কি ধৰে হোৱা নাই এখন সৰু গাড়ী এখনত লৈ গ'লে হৈ যায় তাতে আগত মেডিকেল আছে এম্বুলেঞ্চত ৰখি যায় এম্বুলেঞ্চ তাহাঁতে মিনিমাম তো 10-15 মিনিট এনেই লাগি যায় তো এখন সৰু গাড়ী লৈ গ'লে কেছ নালাগে বেয়া লাগে এনেকৈ কি নহয় গাইছ এখন সৰু গাড়ী লৈ যাব লাগে কি হয় আৰু তাতে এম্বুলেঞ্চ ৰখি থাকোঁ নাতে ইমান দেৰি ইয়াতে আৰু তো গাইছে আৰু কেনে মানুহ কৈছোঁ বেলেগক কৈছে সৰু গাড়ীত লৈ যা সৰু গাড়ী লিছা কৈছে কি এম্বুলেঞ্চত লৈ নাযায় কিয় বোলে এম্বুলেঞ্চ আহি আছে এম্বুলেঞ্চটো আহিব না এম্বুলেঞ্চৰ কামেই কি আহিব লগা তো আহিব 10-15 মিনিট দেৰি হ'ব বাট তেওঁলোকত এখন সৰু গাড়ীত লৈ যাব পাৰে না তাকো নিদিয়ে কি ক'ম আৰু যি কি নহওক গাইজটো পাই গ'লোঁ আমি এক্সট্ৰিম মটো মানে টিহু পাই গ'লোঁ বৰ্তমান তো এক্সট্ৰিম মটো অলপ দূৰ আছে ইয়াৰে পৰা তো লগ পাই আছোঁ একদম মজাকৈ লগ পাই মানে একদম চাই থাকক আপোনালোকে passing time, I choose stacking dimes. You snooze half the time while I move passing by. I work hard each and every day. I get lost in the words I say. I don't push pause, no I push play. I won't stop till I make a change. I withdraw on the things I make. I turn flaws into flawless traits. I build tall, never cap in space. So guys, finally ahi palo ami road মানে আহিম বুলি ভাবিছিলোঁ তালৈ আহি গ'লোঁ ইয়ালৈ XTREME MOTO from Tihu স্পিডলৈকে যাওঁ
Huh? Oh, this is a Sanida. Sanida, this is a biker's heaven, dream. Right na? So, it more best like this. I can moza like this. It SMK kote mane black. It extra hasa ke itu. Extra itu. Phenomas itu black color mo juntu pindu itu all Phenomas itu sky blue type or by dual Phenomas black color. So पूरा हमें ठीक कर देता हूँ. ओके चेक तो मिलते हैं थोड़ी देर के बाद. गाइस आज लोग एक्सट्रीम मोटो यूट तो এটা ব্লগ আছে ইয়াৰে আপোনালোকে চাব পাৰে. বাকি মই তলত লিংকটো দি দিম বাৰু. মানে ইয়াৰে ফাৰ্ষ্ট ব্লগ আছিল এইটো. চাইডে গোটেই হেলমেটতে সেইটো স্পটে পাব. হেলমেট মানে কি বাইকাৰ শ্বুট গোটেই সেইটো চাব. বাকী আমাৰ ইয়াতে চইদাৰ টাইগাৰ ইয়াতে আছে বঢ়িয়া. মানে চলাই গম পাইছোঁ কিন্তু এটা বস্তু মই দেখা পাইছোঁ আপোনালোকে এইটো বুদ্ধি আছে আৰু প্লাছটো বহুত আৰু বহুত টান হৈ আছে. বাকী ভাল লাগিছে ইয়াতে আহি দেখাটা বোলে চিনেমেটিক হিচাপত মানে ভিতৰত কেনেকুৱা বস্তু আছে এইটোৱে আৰু মানে চইজে ল'ব হৈছে এটা হেলমেট. এইটো চাম মানে এইটো হেলমেট ল'ব হৈছিলে AGV কিন্তু AGV মানে বৰ্তমান ষ্টকটো নাই কেটো নাই বৰ্তমান মানে ল'ব MT ল'ব থাকে বা এক্সত আছে MT ল'ব পায়. তো কি কৰে চাওক লগ পাইছোঁ. তো গাইজ আহিছিলোঁ এক্সট্ৰিম মটত. তো দাদা এইটো আপোনাৰ আমানতটো লৈ লওক. কিবা ক'ব নেকি দাদা? মানে আমাৰ সঞ্জিতাৰ যোনটো বিগ ছাৰপ্ৰাইজ আছিল সেইটো ছাৰপ্ৰাইজটো মানে বৰ্তমান নাই ষ্টকত. তো সেইটো কাৰণে তো বাকী এইপিনে চাব আপোনালোকে মানে মই এইটো ল'ম মানে এইটো মোৰ যোনটো ফেনামাছটো এইটো কৰিম বুলি ভাবিছিলোঁ গোটেই অল ব্লেক. মানে কিবা এটা ভাল লাগে আৰু ব্লেক হ'লে. বাকী এইপিনে হেলমেটত আছে এইটো হ'ল এক্সিছ আৰু SMKৰ এইটো ফাৰ্ষ্ট দেখাইছিলোঁ আহি কেনে ব্লেক. বাকী ইয়াত পাই যাব আপোনালোকে এক্সজষ্ট চব পাই যাব. এইটো এক্ৰফিক এক্সজষ্ট. বাকী দেখুৱাইছোঁ লাহে লাহে লগ পাইছোঁ. চ' গাইজ ইয়াতে মানে বহুত দেৰি হৈ গ'ল. আমাৰ দাদাই মানে যোনটো লাগিছিল এইটো লাগিব মানে তাক মানে এইটো SMK বঢ়িয়া. মানে বাকী যিকেইটা হেলমেট আছিল পচন্দ হৈছে বাট মানে ৱেটৰ কাৰণে অলপমান হেৰি কৰিছে. বাকী ৱেট লাগিছিল মানে 1200-1400 মান লাগিছিল কিন্তু বাট 1600 কিবা কিনি আছে সেইটো কাৰণে কিবা এটা অৰ্ডাৰতে আনিব ইয়াতে আনিব তাকে চাই আছে. লগ পাইছোঁ লাহে লাহে. চবে এতিয়া ইয়াৰ পৰা ওলাই দিওঁ. মানে যোনটো হেলমেট নচোঁ এতিয়া কথা আছে সেইটো মানে বৰ্তমান নাই মানে আনি দিব ইয়াতে. তো এইখন হ'ল এক্সট্ৰিম মটো নিয়াৰ বাই হিৰো শ্ব'ৰুম. সেইটো হিৰো শ্ব'ৰুম তাৰে কাষতে এইটো বঢ়িয়া. বাকী ইয়াতে নম্বৰ চাম্বাৰবিলাক মই ডিছক্ৰিপশ্যনটো দি দিম মানে ভিডিঅ'টো দি দিম বাৰু তাতে আপোনালোকে চাই ল'ব. ৰাস্তা কেনে একেবাৰে লগ পাইছোঁ আপোনালোকৰ লগত সকলোৰে লগত চাই থাকক. এইটো তামিলনাডু অর্ডার দিকে দাদা আগে পড়তে পারছি. বাকী দাদা দুখ চুখ নকৰব দাদা. বাকী দুখ নকৰব. নেক্সট আহি আছে আপোনাৰ নেক্সট আহিছে তো আপোনাৰ অৰ্ডাৰ দিছে তো দুখ নকৰিব দাদা দেই. বাকী স্পিকাৰ এক্সট্ৰিম মটো সেইটো
কি মোৰ গাড়ীটো মাৰি দিম আপোনাৰ দেখা হ'ব চাই দিব এতিয়া ফোন নম্বৰটো দি দিম অঁ ফোন নম্বৰ আছে নেকি এইটো দে থাকক লম্বা হৈছে না এতিয়া চেপিয়াৰ পৰা ওলাই দিওঁ বঢ়িয়া হয় নেকি নাই তো গাইজ মানে কেছটো এনেকুৱা হৈছে কি মানে আমাৰ যোনটো চণ্ডীত যায় হেলমেটটো ল'ব কৈছে কিন্তু সেইটো হেলমেট মানে বৰ্তমান ষ্টকত নাই তো মানে আছে হেলমেটবিলাক বাকী মানে অলপ লাইট ৱেইট লাগেতো হেলমেট সেইটো কাৰণে বাকী একো নাই অৰ্ডাৰ দি দিছে তো 2-1 দিনত আহি যাব হেলমেটটো গম পাব মানে ইউটিউবতো চাব আমাৰ দেখা পাব পাৰে আপোনালোকে নেক্সট ব্লগত তাৰমানে যদি ব্লগ বনাওঁ নহ'লে একেবাৰে ইনষ্টাগ্ৰামত দেখা হ'ব ইনষ্টাগ্ৰামতো বোলো আইডিটো দিয়া আছে মোৰ আৰু বাকী সঞ্জিতাৰো ইউটিউব চেনেলটো দিয়া আছে সকলোৱে যাব মৰম চাপৰ্ট কৰিব না কি কয় কাৰণ মৰম চাপৰ্ট কৰিব লাগে ইজনে সিজনক তেতিয়া ভাল লাগে ন বাকী যাই দেখোঁ ৰাতি হৈ গ'ল বাজিছে 6:46 সেইটো দেখা পাইছোঁ ঘৰত কিবা নকৰিলোঁ ভাল লাগিছে আহি মানে মইতো ঘৰতে আছিলোঁ সেইটো কাৰণে সমিতাক অলপ খং কৰি ব'ল যাবা সেইটো কাৰণে আহি গ'লোঁ বাকী যাই দেখোঁ আৰু হাততে গম পাইছিলে আপোনালোকে এটা মানে চিন এটা হৈছিল মানে কিবোৰ এফিলে বেয়া লাগিছে এইবিলাক দেখি কেনে বাকী একো নহয় যাই দেখোঁ বোলক আগলৈকে লগ পাই আছোঁ আৰু এতিয়া কৈছিলোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ সকলোখিনি কৰি দিব কি কয় যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইকো কৰিব ছাবস্ক্ৰাইবো কৰিব আৰু শ্বেয়াৰো কৰি দিব আৰু এটা কমেণ্ট দি দিব আৰু যদি ভিডিঅ'টো বেয়া লাগে তেতিয়াহ'লে ডিছলাইক কৰি দিব ছাবস্ক্ৰাইব কৰিব নালাগে বাৰু আৰু কি কাৰণে বেয়া লাগে সেইটো কমেণ্ট কৰি জনাব কমেণ্টটো দি দিব আপোনালোকে যে গম পাম যে নেক্সট ব্লগত যে অমুক কথাটো মোৰ বেয়া হৈছিল বা অমুক ভিডিঅ'টো ক্লিপটো মোৰ বেয়া হৈছিল সেইটো কাৰণে তো এইটোৱে এইখিনি কথা মোৰ বাকী যাই দেখোঁ আগলৈকে তো আজিলৈ বাই বাই গাইজ আকৌ আমি আজিলৈ বাই বাই